কেনে আছো মোক নুসুধিবা, ময়ো মোক সোধা নাই, কলমেদি উঠি আহে মুণ্ডহীন এজনী ছোৱালী। কবি নীলমণি ফুকন। শ্ৰদ্ধাৰে মৰিছোঁ। জুনিয়ৰ নীলমণি ফুকনদেৱৰ জন্ম 1933 চনৰ 10 ছেপ্টেম্বৰত গোলাঘাট জিলাৰ ডেৰগাঁৱত। 1953 চনত ডেৰগাঁও হাইস্কুলৰ পৰা প্ৰাইভেটকৈ পৰীক্ষা দি উত্তীৰ্ণ হৈ 1957 চনত কটন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। তেখেতে 1961 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ইতিহাস বিষয়ত এম এ ডিগ্ৰী লাভ কৰে। 1950 চনৰ পৰাই তেখেতে কবিতা লিখিবলৈ আৰম্ভ কৰিছিল। তেওঁ অসমীয়াৰ ভাষাৰ এজন কবি আৰু এজন শিক্ষাবিদ আছিল। 1997 চনত অসম উপত্যকাৰ সাহিত্য বঁটাৰে সন্মানিত কৰা হৈছিল। 1971 চনত কবিতা নামৰ কাব্য সংকলনখনৰ বাবে সাহিত্য একাডেমি আৰু 1990 চনত ভাৰত চৰকাৰে তেওঁক পদ্মশ্ৰী বঁটা প্ৰদান কৰে। 2021 চনত নীলমণি ফুকনদেৱে সাহিত্যত জীৱনজোৰা অৱদানৰ বাবে সন্মানীয় জ্ঞানপীঠ বঁটা লাভ কৰে। তেওঁ কেইবাখনো কবিতা পুথিৰ বাবে বঁটা লাভ কৰি সন্মান কঢ়িয়াই আনিছিল। তেওঁ উল্লেখযোগ্য কবিতা হৈছে সূৰ্য হেনো নামি আহে এই নদীয়েদি, নিৰ্জনতাৰ শব্দ। তেওঁৰ দ্বাৰা ৰচিত অন্যান্য কাব্যগ্ৰন্থ হ'ল গোলাপী জামুৰ লগ্ন, সাগৰৰ তলৰ শংখ, সম্পূৰ্ণ কবিতা, কবিতা মানৱ প্ৰতিমা, অলপ আগতে আমি কি কথা পাতি আহিলোঁ, ফুলি থকা সূৰ্যমুখী ফুলটোৰ ফালে আৰু জাপানী কবিতা। তেওঁৰ অনুবাদ গল্প, অৰণ্যৰ গান, চীনা কবিতা আৰু অনুসৃষ্টি প্ৰবন্ধ সংকলনসমূহ হ'ল বিচিত্ৰ লেখা, বন ফুল, অন্বেষা, শিল্পকলাৰ উপলব্ধি আৰু আনন্দ, লোককল্প দৃষ্টি, ৰূপ বৰ্ণ বাক, শিল্পকলাৰ দৰ্শন আদি। তেখেতৰ সাহিত্য জগতৰ অৱদানৰ কথা কৈ শেষ কৰিব নোৱাৰি। তেওঁ কৰ্মজীৱনৰ কথা ক'বলৈ গ'লে তেওঁ প্ৰথমে ছমাহৰ বাবে ডেৰগাঁও বালিকা বিদ্যালয়ত শিক্ষকতা কৰে। তাৰ পাছত গুৱাহাটী আৰ্য বিদ্যাপীঠ উচ্চ মাধ্যমিক বিদ্যালয়ৰ বিষয় শিক্ষক হিচাপে যোগদান কৰিছিল। তাৰ পাছত আৰ্য মহাবিদ্যালয়ৰ পৰা ইতিহাস বিভাগৰ তাৰ পৰাই অৱসৰ গ্ৰহণ কৰে। এই ঋষিতুল্য ব্যক্তিজনৰ মৃত্যু হয় 2023 চনৰ 19 জানুৱাৰীৰ দিনটোত। এই দিনটোত এজন মহান ব্যক্তিক হেৰুৱালোঁ। তেওঁৰ লেখাৰ মাজেৰে সদায় আমাৰ অন্তৰত জীয়াই থাকিব, তেওঁ অমৰ হৈ থাকিব সকলোৰে মাজত। মোৰ যদি ভুল কিবা তথ্য পাইছে তেন্তে কমেণ্ট কৰি জনাব। ধন্যবাদ।